এতিয়া আমি ডিসকাস কৰিম ফৰ্মেশন অফ সিলেট সাবডিভিজন। এই সিলেট জিলা যেটো বৰ্তমান বাংলাদেশত আছে, এই সাবডিভিজন তেতিয়া মানে অসমত আছিল, অসমৰ লগত আছিল। এই সিলেট সাবডিভিজনটো ফৰ্মেশনটো হেতু আমি ডিসকাস কৰিম। One of the first improvements brought about under the new regime was the introduction of the subdivisional system into the Sylhet district. এই নতুন যেটো চিফ কমিশনাৰশ্বিপ অফ আসাম যেটো ইন্ট্ৰোডিউস কৰিছিলে ইংৰাজ চৰকাৰে, তাৰ ফলত কি হৈছিল, এই সাব ডিভিজনাল সিস্টেমটো মানে সিলেট ডিস্ট্রিক্টত নতুনভাৱে ইন্ট্ৰোডিউস কৰা হ'ল, which had previously been administered entirely from the headquarters station. ইয়াৰ আগতে সিলেট যেটো ডিস্ট্রিক্ট আছিল তাক মানে ডাইৰেক্টলি মানে হেডকোৱাৰ্টাৰৰ পৰা মানে হেৰি কৰা হৈছিল, ৰুল কৰা হৈছিল। It was clearly impossible in this way to deal adequately with the requirements of a tract containing a population of 2 million and possessing a most difficult and complicated system of land tenure, and in which the communications were so bad that many parts were almost impossible at certain seasons of the year. আৰু এই হেডকোৱাৰ্টাৰ যেটো মানে কলিকতা বা বেংগলৰ পৰা যেটো সিলেট ডিস্ট্ৰিক্টৰ যেটো এডমিনিষ্ট্ৰেশ্যন সেইটো মানে বহুত দিগদাৰ হৈ গৈছিল, কিয়নো যেটো মানে সিলেট জিলাৰ সেই সময়ত যেটো জনসংখ্যা আছিল প্ৰায় 2 মিলিয়ন আছিল, প্ৰায় 20 লাখ আছিল, এণ্ড পজি মোষ্ট ডিফিকাল্ট। আৰু যেটো হেতৰ ল্যান্ড সিস্টেম আছিল, ল্যান্ড টেনিয়ৰ যেটো ভূমি পঞ্জীয়ন ভূমি যেটো সিস্টেম আছিল সেইটো মানে বহুত ডিফিকাল্ট, বহুত টান আছিল। এণ্ড যে কমিউনিকেশ্যন আৰু যেটো লিংকেজ, যেটো ল্যান্ড কমিউনিকেশ্যন অহা যোৱা যেটো ৰাস্তা ঘাট এইবিলাক মানে ইমানে বেয়া আছিল যে বছৰত মানে কোনো সময়ত মানে তাতে যোৱা মানে বহুত দিগদাৰ হৈ গৈছিল। To remedy this state of affairs, 4 outlying subdivisions were formed. আৰু সেই অনুপাতে মানে সিলেটৰ মানে 4টা সাবডিভিজন ফৰ্ম কৰিছিল ইংৰাজ চৰকাৰে। এটা হ'ল সুনামগঞ্জ, এটা হ'ল হবিগঞ্জ, এটা হ'ল মৌলবি বাজাৰ আৰু এটা হ'ল কৰিমগঞ্জ। And a separate officer at headquarters was told of to deal with the Jaintia Parganas. আৰু জয়ন্তীয়া পৰগনাজো মানে সিলেটৰ সাবডিভিজনৰ মাজত সোমাই আছিল। এই জয়ন্তীয়া পৰগনাজ মানে তেতিয়া বেলেগ এটা সেপাৰেট ইংৰাজ অফিচাৰ নিযুক্তি কৰা হ'ল জয়ন্তীয়া পৰগনাজ চলাবলৈ। It is now possible for the people in all parts of the districts to obtain justice, pay in their land revenue, and transact other business with the officers of government within a reasonable distance of their own homes, and for the officers to obtain an adequate knowledge of the local conditions prevailing in the areas which they have to administer. আৰু এই সাবডিভিজন কৰাৰ পিছত তেতিয়া কি হ'ল, এই লোকেল মানুহৰ কাৰণে গোটেইখিনি এই সব আটাইকেইটা পাৰ্টছত সুনামগঞ্জ, হবিগঞ্জ, মৌলবি বাজাৰ আৰু কৰিমগঞ্জ এইখিনি অঞ্চলৰ যিবিলাক মানুহ আছিলে হেতক মানে ন্যায় যেটো সিস্টেম, মানে যেটো ন্যায় বিচাৰৰ গোচৰৰ কাৰণে হেতক সুবিধা হৈছিলে, কিয়নো কোৰ্ট কাছাৰীবিলাক হেতৰ সাবডিভিজনত আনা হ'ল। আৰু যেটো ল্যান্ড ৰেভিনিউ যেটো ভূমি কৰ আছিলে সেইটো দিয়াও সহজ হ'ল, মানে হেডকোৱাৰ্টাৰত যাব লগা হোৱা নাছিলে, গুৱাহাটী বা কলিকতাত যাব লগা হোৱা নাছিলে, তাতেই মানে সাবডিভিজন দিব পৰা হৈছিলে। আৰু যেটো হেতৰ দৈনন্দিন যেটো লেনদেন আছিলে, আদান প্ৰদান বা যেটো ব্যৱসায় বাণিজ্য আছিলে এইবিলাক মানে গভৰ্ণমেণ্ট অফিচাৰৰ লগত, সেইটো মানে হেতৰ ঘৰৰ পৰা ওচৰ হৈ গ'ল, মানে ইমান দূৰ আহিব লগা হোৱা নাছিলে। And for the officers to obtain an adequate knowledge, আৰু যিবিলাক স্থানীয় যিবিলাক বিষয়া আছিলে, বিষয়া কৰ্মচাৰীবিলাক আছিলে হেতৰ মানে স্থানীয় যিবিলাক লোকেল যিবিলাক ৰীতি নীতি বা যিবিলাক কণ্ডিশ্যন সেইবিলাক এইটো এৰিয়াৰ তাৰ মানে জ্ঞান লোৱাটো মানে সহজ হৈ পৰিছিলে, কিয়নো এৰিয়াটো লিমিটেড আছিলে। এতিয়া ডিসকাস কৰিম জাজ অফ দ্য ব্ৰহ্মপুত্ৰ ভেলীৰ ন্যায়াধীশৰ বিষয়ে আলোচনা কৰিম। For some years, the chief commissioner had no commissioner to assist him, but the steady increase of work rendered it more and more difficult for him to perform efficiently his duties as the administration. Chief Commissionership of Assam বনোৱাৰ পিছত কেইবাৰ বছৰো মানে তেওঁৰ কোনো মানে এছিষ্টেণ্ট কমিশ্যনাৰ নাছিলে, আৰু সেই অনুপাতে আৰু ক্ৰমাৎ তেওঁৰ কামৰ যেটো ভাৰ আছিলে এইটো বাঢ়ি গ'ল, আৰু তেওঁ এইবিলাক মানে অকলে মানে চম্ভালাটো তেওঁৰ কাৰণে দিগদাৰ হৈ গ'ল। At the same time, to exercise direct control over the proceedings of the district officers, accordingly আৰু যিবিলাক ডিষ্ট্ৰিক্ট অফিচাৰ আছিলে, ডিষ্ট্ৰিক্ট অফিচাৰবিলাকক মানে ডাইৰেক্টলি কণ্ট্ৰল কৰা চিফ কমিশ্যনাৰৰ দিগদাৰ হৈ পৰিছিলে। Accordingly, in 1880, he was relieved of these duties in the districts of Brahmaputra Valley by the judicial commissioner. আৰু এই চিফ কমিশ্যনাৰ যে ডিষ্ট্ৰিক্ট কমিশ্যনৰ মানে যেটো মানে কাৰ্যভাৰ চম্ভালিব লাগে, এইটো 1880 চনত মানে চিফ কমিশ্যনাৰৰ এই দায়িত্বভাৰৰ পৰা
ৰিলিভ কৰি দিয়া হ'ল যিজন জুডিচিয়েল কমিশ্যনাৰ আছিলে সেইজনে মানে এই কাৰ্যভাৰটো লৈ ল'লে এজ হি ৱাজ নাও কল্ড দ্য জাজ এই জুডিচিয়েল কমিশ্যনাৰক এতিয়া মানে জাজ বুলি ক'বলৈ ধৰিলে অফ দ'জ ডিষ্ট্ৰিক্টছ মানে জুডিচিয়েল যিবিলাক কমিশ্যনাৰ আছিলে তেওঁবিলাকে মানে জাজ হিচাপে ধৰা হ'ল 1880 পৰা হি ৱাজ ইনভেষ্টেড উইথ দ্য পাৱাৰ্ছ এক্সাৰচাইজ বাই কমিশ্যনাৰ অফ এ ডিভিজন অফ বেংগল আৰু যিটো মানে জুডিচিয়েল কমিশ্যনাৰ আছিলে বা জাজ আছিলে তেওঁ মানে যিটো মানে জুডিচিয়েল যিজন মানে ডিভিজনেল কমিশ্যনাৰ আছিলে বেংগলৰ তাৰ সমান তেওঁ তাতে মানে অধিকাৰ দিয়া হ'ল বা পাৱাৰ দিয়া হ'ল In the course of time, the constant elaboration of the system of administration, coupled with the increase of work consequent on the growth of the tea gardens and of the immigrant population, made the twofold duties of the judge commissioner too heavy for one man to perform. আৰু ক্ৰমাৎ এই যে মানে জাজ কমিশ্যনাৰ আছিলে জুডিচিয়েল কমিশ্যনাৰ আছিলে তেওঁৰ কামো মানে ক্ৰমাৎ বাঢ়ি আহিল কিয়নো যিবিলাক চাহ বাগিচাৰ ক্ৰমাৎ মানে বাঢ়ি গ'ল ঘনে ঘনে চাহ বাগিচা হ'ল আৰু যিবিলাক মানে মাইগ্ৰেণ্ট তাৰ লগত যিবিলাক চাহ বাগিচাৰ কৰ্মচাৰী যিবিলাক মাইগ্ৰেণ্ট পপুলেশ্যন ইমিগ্ৰেণ্ট পপুলেশ্যন আহিল তাৰ ফলত কি হ'ল জাজ কমিশ্যনাৰ কামটো অতি মানে গধুৰ হৈ গ'ল আৰু 1903 চনত কি হ'ল এই জাজৰ কামবিলাক মানে বিভক্ত কৰি দিয়া দুই ভাগত ভাগ কৰি দিয়া হ'ল আৰু ছেপাৰেট অফিচাৰ এজন নিযুক্ত কৰা হ'ল এজ এ জাজ There being now a whole-time judge, the deputy commissioners have been relieved of the special powers which they formerly exercised under sections 30 and 34 of the Criminal Procedure Code. আৰু যিটো মানে জুডিচিয়েল ডেপুটি কমিশ্যনাৰ বা জুডিচিয়েল কমিশ্যনাৰ যিটো জাজৰ কাম কৰিছিলে এতিয়াৰ পৰা যেতিয়া নিযুক্তি কৰা হ'ল মানে জুডিচিয়েল কমিশ্যনাৰৰ এই জাজৰ যিটো দায়িত্বভাৰ চম্ভালিব লাগিছিলে তাৰ পৰা তেওঁক ৰিলিভ কৰি দিয়া হ'ল আৰু যিবিলাক তেওঁ ফাংচন যিবিলাক কাৰ্যভাৰ চম্ভালি আছিলে আণ্ডাৰ ছেকশ্যন 30 আৰু 34 অফ দ্য CRPC ক্ৰিমিনেল প্ৰচিডিউৰ কোড তাৰ আণ্ডাৰত যিবিলাক মানে তেওঁ জুডিচিয়েল কামবিলাক কৰি আছিলে সেইবিলাকৰ পৰা তেওঁক অব্যাহতি দিয়া হ'ল ইন দ্য সুৰমা ভেলীত দেয়াৰ ইজ এ ডিষ্ট্ৰিক্ট এণ্ড ছেছন জাজ অফ চিলেট আৰু যিটো বৰাক ভেলী সুৰমা ভেলীত কি হৈছিলে তাতে এটা ডিষ্ট্ৰিক্ট আৰু ছেছন জাজ অফ চিলেট আছিলে who is also session judge of Kachar আৰু এওঁ মানে session judge of Kachar আছিলে সুৰমা ভেলীত বৰাক ভেলীত the functions of district judge in the latter district are exercised by the deputy commissioner আৰু যিটো মানে কাছাৰ যিটো মানে ডিষ্ট্ৰিক্ট জাজৰ যিটো কাৰ্যভাৰ আছিলে সেইটো কোনে চম্ভালিছিলে ডেপুটি কমিশ্যনাৰে চম্ভালিছিলে who is also empowered under sections 30 and 34 of the code of criminal procedure আৰু আগতে যেনে ডেপুটি কমিশ্যনাৰ জুডিচিয়েল কমিশ্যনাৰ কাম কৰিছিলে এই ছেকশ্যন 30 আৰু 34 ব্ৰিটিছৰ যিটো CRPC আছিলে ক্ৰিমিনেল প্ৰচিডিউৰ এই দফাতে মানে যিটো কাছাৰৰ যিটো মানে ডেপুটি কমিশ্যনাৰ আছিলে তেওঁ মানে জাজৰ কাম কৰি আছিলে আণ্ডাৰ মানে ছেকশ্যন 30 and 34 অফ দ্য CRPC এতিয়া আলোচনা কৰিম ফৰ্মেশ্যন অফ মিলিটাৰী পুলিচ বেটালিয়নছ In the early days of British rule, the protection of the frontier was wholly in the hands of military authorities. এইবিলাক বৰ্ডাৰ এৰিয়াছ আছিলে এই ব্ৰিটিছ কালৰ অসমত মানে প্ৰথম ভাগত ইয়াৰ সুৰক্ষাৰ দায়িত্ব আছিলে এই মানে মিলিটাৰী অথৰিটিজ যিবিলাক সৈন্যদল আছিলে সিহঁতৰ হাতত এই বৰ্ডাৰ এৰিয়াবিলাকৰ সুৰক্ষাৰ দায়িত্বভাৰ আছিলে But as greater precautions were taken to prevent raids, the outposts to be garrisoned became too numerous for the limited number of troops available, and some of them were entrusted to the district police. আৰু ক্ৰমাৎ কি হ'ল মানে যিবিলাক মানে ট্ৰাইবেল যিবিলাক ৰেইড আছিলে আক্ৰমণ আছিলে তাৰ পৰা যিবিলাক সুৰক্ষাৰ কাৰণে যিবিলাক আউটপোষ্ট বনাইছিলে এইবিলাক মানে বহুত বেছি দৰকাৰ হ'ল আৰু কিন্তু যিবিলাক সৈন্য দল আছিলে সামৰিক বাহিনী আছিলে তাৰ সংখ্যা বহুত কম আছিলে The latter force was divided into two parts, the one part being unarmed and performing duties of a purely civil nature, while the other was armed and was employed partly in guarding jails and treasuries and furnishing escorts and partly in manning some of the frontier outposts. এতিয়া যিবিলাক সৈন্য সামৰিক বাহিনী আছিলে কিছুমানক মানে ডিষ্ট্ৰিক্ট পুলিচ হিচাপে কাৰ্যভাৰ চম্ভালিব লাগিছিলে আৰু কিছুমানক মানে দুটা কাৰ্যভাৰ মানে দুটা ভাগত যিটো মানে ডিষ্ট্ৰিক্ট ফ'ৰ্চ আছিলে মানে দুটা ভাগত ভাগ কৰি দিয়া হৈছিলে এটা ভাগ আছিলে আনআৰ্মড আৰু সিহঁতে মানে যিটো অসামৰিক যিবিলাক কাম আছিলে সেইবিলাক দায়িত্বভাৰ দিয়া হৈছিলে এই ডিষ্ট্ৰিক্ট পুলিচক
আৰু এটা আছিলে যিটো হেৰি দিয়া অস্ত্ৰ দিয়া হৈছিলে আৰ্ম বুলি কৈছিলে এণ্ড ৱাজ এমপ্লয়ড পাৰ্টলি ইন গাৰ্ডিং জেইলছ এইটোক মানে জেইল গাৰ্ড কৰাৰ কাৰণে আৰু যিবিলাক ৰাজহ আছিলে সেইবিলাক সুৰক্ষাৰ কাৰণে ৰখা হৈছিলে এণ্ড পাৰ্টলি ইন মেনিং চাম অফ দ্য ফ্ৰণ্টিয়াৰ আউটপোষ্ট আৰু কিছুমানক ইয়াৰ পৰা মানে যিবিলাক বৰ্ডাৰ যিবিলাক গাৰ্ড কৰাৰ কাৰণে আউটপোষ্টত নিযুক্তি কৰা হৈছিলে ইন 1879 দেয়াৰ ৱাৰ 4 ৰেজিমেণ্টছ ইন দ্য প্ৰভিন্স 1879 চনলৈকে 4টা ৰেজিমেণ্টছ আছিলে এই বৰাক ভেলী বা ব্ৰহ্মপুত্ৰ ভেলীত হু হেল্ড 14 আউটপোষ্ট এই 4টা ৰেজিমেণ্টে 14টা আউটপোষ্ট চম্ভালিছিলে এণ্ড এবাউট 2200 আৰ্ম পুলিচ আৰু 2200 আৰ্ম পুলিচ মানে অস্ত্ৰ শস্ত্ৰ সহ যিটো পুলিচ ফ'ৰ্চ আছিলে সিহঁতক ডিষ্ট্ৰিবিউট কৰা হৈছিলে over 10 districts and entrusted with the defense of 35 outposts এই 2200 সৈন্যদলক সামৰিক বাহিনীক মানে 35টা আউটপোষ্ট সুৰক্ষা কৰাৰ কাৰণে দায়িত্বভাৰ দিয়া হ'ল ইট ৱাজ প্ৰপ'জ বাই চিফ কমিশ্যনাৰ ছাৰ ষ্টুৱাৰ্ট বেইলি টু ৰেইজ দ্য ষ্ট্ৰেংথ আৰু সেই সময়ত যিজন চিফ কমিশ্যনাৰ আছিলে এই এৰিয়াৰ ছাৰ ষ্টুৱাৰ্ট বেইলি তেওঁ এইটো ছাজেশ্যন দিলে যে সৈন্যদল সামৰিক বাহিনীৰ সংখ্যা অতি কমি আছে আৰু ইয়াৰ যিটো নাম্বাৰ বা যিটো সামৰ্থ্য অলপ বঢ়াব লাগে আৰু নতুন মানুহ নিযুক্তি কৰিব লাগে দ্য আৰ্ম পুলিচ টু 3000 men and to entrust them with all frontier outpost duty আৰু কি ক'লে 2200 পৰা যিটো আৰ্ম পুলিচ ফ'ৰ্চ আছিলে এইটো 3000লৈকে বঢ়াই দিব লাগে আৰু সিহঁতক যিবিলাক মানে বৰ্ডাৰিং যিবিলাক ফ্ৰণ্টিয়াৰ আউটপোষ্ট আছে তাৰে দায়িত্বভাৰ দিব লাগে আৰু যিবিলাক মিলিটাৰী আছিলে সিহঁতক মানে সিহঁতৰ কাৰ্যভাৰৰ পৰা অব্যাহতি দিব লাগে হু ষ্ট্ৰেংথ হি থট মাইট দেন বি চামৱাট ৰিডিউচড আৰু মানে মিলিটাৰী এতিয়া মানে ইমান যেতিয়া মানে আৰু মানে সামৰিক যিবিলাক আৰ্ম পুলিচ ফ'ৰ্চ যেতিয়া বঢ়াই দিব তেতিয়া মিলিটাৰী ইমান দৰকাৰ নহ'ব সেইটো তেওঁ ভাবিছিলে দ্য আউটকাম অফ দিছ প্ৰপ'জেল ৱাজ এজ ৰিভাইজ বাই হিজ ছাকচেছৰ ছাৰ চাৰ্লছ এলিয়ট ষ্টুৱাৰ্ট বেইলিৰ পিছত যিজন কমিশ্যনাৰ আহিছে চাৰ্লছ এলিয়ট আফটাৰ কনচালটেশ্যন উইথ কমাণ্ডাৰ ইন চিফ সেই সময়ত সৈন্যৰ দলৰ যিজন কমাণ্ডাৰ আছে তেওঁৰ লগত আলোচনা কৰি কি কৰিছিলে দ্য আৰ্ম পুলিচ ৱেৰ এণ্টায়াৰলি ছেপাৰেটেড ফ্ৰম দ্য চিভিল কি কৰিলে যিটো মানে সৈন্য অস্ত্ৰ সহ যিটো পুলিচ ফ'ৰ্চ আছিলে সেইটো যিটো অসামৰিক চিভিল ফ'ৰ্চ আছিলে পুলিচ ফ'ৰ্চ আছিলে তাৰ পৰা পৃথক কৰি দিয়া হ'ল ইনষ্টিটিউট অফ বিং স্কেটাৰ্ড অভাৰ 10 ডিষ্ট্ৰিক্ট দে ৱাৰ কালেক্টেড এট 4 চেণ্টাৰ্ছ এণ্ড ফৰ্ম ইনটু ৰেগুলাৰ মিলিটাৰী পুলিচ বেটালিয়নছ আৰু কি কৰা হ'ল এই 10টা ডিষ্ট্ৰিক্টত মানে বিলাই দিয়াতকৈ সিহঁতে কি কৰিলে 4টা চেণ্টাৰত সিহঁতক একত্ৰিত কৰিলে আৰু ফৰ্ম ইনটু ৰেগুলাৰ মিলিটাৰী পুলিচ বেটালিয়ন হিচাপে সিহঁতক নিযুক্তি দিয়া হ'ল ড্ৰিলড এণ্ড ডিচিপ্লিন অন দ্য ৰেজিমেণ্টেল ছিষ্টেম এণ্ড কমাণ্ডেড বাই জুনিয়ৰ অফিচাৰ্ছ অফ ইণ্ডিয়ান আৰ্মি সিহঁতক কোনে হেৰি কৰিছিলে ট্ৰেইনিং দিছিলে বা কমাণ্ড কৰিছিলে জুনিয়ৰ অফিচাৰ্ছ অফ ইণ্ডিয়ান আৰ্মি এন এডিশ্যনেল বেটালিয়ন ৱাজ ফৰ্মড আফটাৰ দ্য এনেক্সেশ্যন অফ দ্য লুচাই হিলছ এই মিজোৰামক যেতিয়া মানে ইংৰাজসকলে অধিগ্ৰহিত কৰিলে তেতিয়া আৰু এটা এডিশ্যনেল বেটালিয়ন সৈন্যদল সৃষ্টি কৰিছিলে বা তৈয়াৰী কৰিছিলে There are now 5 of these corps with headquarters at ডিব্ৰুগড় শিলচৰ কোহিমা তুৰা এণ্ড আইজল আৰু 5টা সামৰিক দল কৰিলে এটা নিযুক্তি হ'ল 5টা হেডকোৱাৰ্টাৰ ডিব্ৰুগড় শিলচৰ কোহিমা তুৰা আৰু আইজলত এই 5টা সৈন্যদলক নিযুক্তি কৰা হ'ল দ্য টোটেল ষ্ট্ৰেংথ স্লাইটলি এক্সিড 3000 আৰু যিটো টোটেল ষ্ট্ৰেংথ আছিলে সংখ্যা আছিলে 3000তকৈ অলপ বেছি আছিলে দ্য মেন আৰ মেইনলি গুৰ্খাজ এণ্ড মেথছ আৰু সৈন্য দলৰ ভিতৰত মেক্সিমাম যিবিলাক সৈন্য পুলিচ ফ'ৰ্চ আছিলে সিহঁতে বেছি গুৰ্খা জাতিৰ পৰা বা মেথছ জাতিৰ পৰা আছিলে এণ্ড দে ৱেৰ এনলিষ্টেড ছাবজেক্ট টু দ্য কণ্ডিশ্যন অফ দ্য আছাম মিলিটাৰী পুলিচ ৰেগুলেশ্যন 1890 হুইচ প্লেচেছ দেম অন এ ফুটিং ভেৰি চিমিলাৰ টু দ্য নেটিভ আৰ্মি আৰু সিহঁতৰ যিটো ৰুল ৰেগুলেশ্যন আছিলে সেই ৰুল ৰেগুলেশ্যনবিলাক যিটো আছাম মিলিটাৰী পুলিচ ৰেগুলেশ্যন 1890 যিটো ৰুল ৰেগুলেশ্যন সেই ৰুল ৰেগুলেশ্যন হিচাপে সিহঁতক মানে ৰখা হৈছিলে আৰু সিহঁতক মানে যিটো নেটিভ যিটো আৰ্মি আছিলে এই আৰ্মিৰ সম পৰ্যায়ৰ সিহঁতৰ মানে মৰ্যাদা দিয়া হৈছিলে দেয়াৰ ডিচিপ্লিন ইজ এজ এ ৰুল গুড এণ্ড দে হেভ এণ্ডাৰ্ড এক্সিলেণ্ট ছাৰ্ভিচ নট অনলি অন আউটপোষ্ট ডিউটি বাট অলছ' ইন দ্য ভেৰিয়াছ এক্সপিডিশ্যন এগেইনষ্ট দ্য হিল ট্ৰাইবছ আৰু সিহঁতে যিবিলাক মানে পাহাৰুৱা জাতিৰ এগেইনষ্টত যিবিলাক যুদ্ধ আছিলে বা সংঘৰ্ষ আছিলে তাতে মানে সিহঁতে ভাল মানে হেৰি কৰিছিলে
কাৰ্যভাৰ মানে ভাল পাৰফৰ্মেঞ্চ দিছিলে সিহঁতে for which as they travel lighter they have often been employed in preference to regular troops আৰু হেতক প্ৰায় মানে যিবিলাক ট্ৰাইবেলৰ লগত যিবিলাক সংঘৰ্ষ আছিলে তাতে হেতক মানে বেছি মানে প্ৰিফাৰ কৰা হৈছিলে লোকেল মিলিটাৰীতকৈ সো এতিয়া আলোচনা কৰিম আমি ৰেভিনিউ হিষ্ট্ৰী অফ ব্ৰহ্মপুত্ৰ ভেলী ব্ৰহ্মপুত্ৰ ভেলীৰ ৰাজহ বিষয়ৰ ইতিহাস The early revenue history of the district of Brahmaputra Valley, excluding Goalpara, has already been briefly described. ইয়াৰ আগতে আমি অলপ থুলমূলকৈ এটা আভাস পাইছিলোঁ যিটো মানে ৰাজহ বিষয় বা কৰ কেনেকুৱা মানে মাটিৰ ওপৰত লোৱা হৈছিলে ইংৰাজৰ শাসনৰ কালত সেইটো বিষয়ে অলপ আভাস আমি অলৰেডি পাইছোঁ In 1870 the assessment was raised to a uniform rate of 1 rupee per bigha for Bosti, 10 annas for Rupit and 8 annas for Foringati. কিন্তু 1870 চনত কি হ'ল এইটো যে ভূমিৰ যিটো কৰৰ যিটো হিচাপ আছিলে এইটো অলপ বঢ়াই দিয়া হ'ল আৰু এক সমান কৰি দিয়া হ'ল যে 1 টকা পাৰ বিঘা যিটো বস্তি মাটি আছিলে তাৰ 1 টকা পাৰ বিঘা কৰ লগোৱা হ'ল 10 আনা যিটো ৰুপিট মাটি আছিলে এইটোত 10 আনাছ 10 আনা আৰু যিটো ফৰিংগাটি আছিলে সেইটোত 8 আনাকৈ কৰ নিৰ্ধাৰিত কৰা হ'ল Between the years 1883 and 1893, a cadastral or field to field survey on a scale of 16 inches to the mile was made of the whole area, except tracts where cultivation was sparse, which were afterwards dealt with by non-professional agency. Between the years 1883 to 1893, a cadastral or field to field survey on a scale of 16 inches to the mile was made of the whole area. এই 1883 আৰু 1893 চনৰ ভিতৰত মানে ফিল্ড টু ফিল্ড ছাৰ্ভে কৰা হ'ল 16 ইঞ্চিৰ পৰা মাইললৈকে মানে যিটো স্কেল ৰখা হ'ল ভূমিৰ যিটো মাপদণ্ড সেইটো ৰখা হ'ল এক্সেপ্ট ট্ৰেক্স ৱেৰ কাল্টিভেশ্যন ৱাজ স্পেয়াৰ সব মাটিৰে পঞ্জীয়ন কৰা হ'ল মানে কেৱল যিবিলাক মাটিত মানে কোনো খেতি হোৱা নাছিলে তাতে মানে বা বহুত কম হৈছিলে সেইবিলাক মাটি বাদ দি বাকী সব এৰিয়াকে মানে পঞ্জীয়ন কৰা হ'ল আৰু এইবিলাক মানে নন প্ৰফেশ্যনেল এজেঞ্চিক দায়িত্বভাৰ দিয়া হ'ল মানে যিবিলাক মানে য'ত মানে খেতি কম হৈছিলে সেইবিলাক মানে নন প্ৰফেশ্যনেল এজেঞ্চিক দিয়া হ'ল দ্য এছেছমেণ্ট ৱাজ এন ৰিভাইজড ইয়াৰ পিছত কি হ'ল মানে 1993 পিছত যিটো ভূমি পঞ্জীয়নৰ যিটো হিচাপ আছিলে সেইটো আকৌ পুনৰ বিচাৰ কৰা হ'ল ইচ ক্লাছ অফ লেণ্ড ৱাজ ডিভাইডেড ইন 3 সাব ক্লাছেছ প্ৰত্যেকটা যিটো বস্তি ৰুপিট বা ফৰিংগাটি যিটো মাটিৰ ক্লাছ আছিলে সেইটো আকৌ 3 ভাগত বিভক্ত কৰা হ'ল সেইটো কিহৰ ওপৰত তেওঁলোকৰ মানে ডিমাণ্ড বা প্ৰডাক্টিভিটি কিমান মানে উৰ্বৰা বা কিমানখিনি ফচল হয় তাৰ ওপৰত মানে বেছ কৰি সিহঁতক আকৌ ডিভাইড কৰা হ'ল এণ্ড ৰিউ ৰেটছ were imposed ranging from ₹160 to ₹120 পাৰ বিঘা আৰু নতুন ৰেট মানে নিৰ্ধাৰণ কৰা হ'ল 160 to ₹120 পাৰ বিঘা ফৰ বস্তি এই বস্তি মাটিৰ কাৰণে এইটো ৰেট ফ্ৰম 1 rupee to 12 annas ফৰ ৰুপিট আৰু 1 টকাৰ পৰা 12 আনা ৰুপিট মাটিৰ এণ্ড ফ্ৰম 12 annas to 9 annas ফৰ ফৰিংগাটি আৰু ফৰিংগাটি মাটিৰ 12 annas to 12 আনাৰ পৰা 9 আনা The term of this settlement was originally fixed at 10 years. এই যিটো মাটিৰ যিটো কৰ হিচাপ এইটো 10 বছৰৰ কাৰণে নিৰ্ধাৰিত কৰা হ'ল It has not yet been revised in any district, but the resettlement of Kamrup and Sibsagar is now approaching completion. এই সময়ত মানে কোনো মাটিৰে ৰাইটাৰে গাইটে যেতিয়া ইতিহাস লিখিছিলে এই ছিষ্টেমটো ৰিভাইজ কৰা হোৱা নাছিলে কিন্তু কামৰূপ আৰু শিৱসাগৰৰ মানে আকৌ পুনৰ ৰিছেটেলমেণ্ট কৰাৰ সময় ওচৰ চাপি আহিছিলে It is a moot point whether the Bijni estate in Goalpara ever came under the decennial settlement which was afterwards made permanent. এইটো এটা মানে বিচাৰ কৰা এটা মানে চিন্তনীয় বিষয় মানে ভাবিবলৈ কথা যে বিজনী যিটো গোৱালপাৰা যিটো বিজনী এলেকা সেই এলেকাত মানে এই 10 বছৰীয়া যিটো ভূমি পঞ্জীয়ন সেইটো বলবদ্ধ কৰা হৈছিলে নাই which was afterwards made permanent কিন্তু লেটাৰ তাৰ পিছত মানে কি কৰা হৈছিলে তাৰ মানে যিটো ভূমি পঞ্জীয়ন সিস্টেমটো বিজনীত মানে পাৰ্মানেণ্ট কৰি দিয়া হ'ল or whether the annual payment made by its owner is not
rather of the nature of tribute, but for all practical purposes the whole of the Goalpara district may be regarded as settled permanently. আৰু এইটো মানে নিশ্চয় নাছিলে যে যিটো এনুৱেলি যিটো মানে লোকেল মানে তাৰে স্থানীয় মানুহে যিটো মানে টেক্স দিছিলে বা কৰ দিছিলে ভূমিৰ যিবিলাক মালিকসকলে, এইটো টেক্স আছিলে না চৰকাৰক এটা মাননীয় আছিলে। But for all practical purposes the whole of Goalpara district may be regarded as settled permanently. আৰু কিন্তু যিটো গোৱালপাৰা জিলাৰ যিখিনি গোটেই ভূমি পঞ্জীয়ন যিটো সেটেলমেণ্ট আছিলে সেইটো পাৰ্মানেণ্টলি মানে তাৰ নিৰ্ধাৰিত কৰি দিয়া হৈছিলে কৰ। এক্সেপ্ট দ্য ইষ্টাৰ্ণ ডুৱাৰ্ছ, যিটো মানে পূৰ্বোত্তৰ দুৱাৰ অঞ্চল আছিলে, যিটো মানে এনেকুৱা মানে শিলিগুৰি সেইখিনি অঞ্চল, কোচবিহাৰ সেই অঞ্চল, সেইখিনি বাদ দি গোটেই গোৱালপাৰা ডিষ্ট্ৰিক্টত মানে পাৰ্মানেণ্ট সেটেলমেণ্ট মানে পাৰ্মানেণ্ট কৰ চিষ্টেমটো নিযুক্তি কৰা হৈছিলে। or the northern sub-mountain tract taken from Bhutan after the war of 1864. আৰু ইয়াৰে যিটো নৰ্দাৰ্ণ সাব-মাউণ্টেইন বাক্সা ওদালগুৰি এইখিনি ভূটানৰ যিবিলাক মানে পাহাৰৰ তলৰ অঞ্চল, সেই অঞ্চলতো মানে পাৰ্মানেণ্ট সেটেলমেণ্ট মানে টেক্সেছটো লোৱা হোৱা নাছিলে ভূটান আফটাৰ দ্য ৱাৰ অফ 1864 যিটো ৱাৰ হৈছিলে তাৰপিছত তাৰে পাৰ্মানেণ্টলি টেক্স হৈছিলে নে নাই এইটো মানে তাতে হোৱা নাছিলে। 3 of these duars are the absolute property of government. ইয়াৰে 3টা দুৱাৰ গভৰ্ণমেণ্টৰ প্ৰপাৰ্টি আছিলে। The rates are lower but in other aspects they are managed in the same way as districts of the Brahmaputra Valley proper. আৰু এই যিবিলাক দুৱাৰ অঞ্চল আছিলে এই দুৱাৰ অঞ্চলত মানে যিবিলাক টেক্সৰ যিবিলাক ৰেট আছিলে এইটো মানে বাকী অঞ্চলতকৈ কম্পেয়াৰ কৰিলে কম আছিলে, কিন্তু অন্য ফালৰ পৰা সিহঁতৰ মানে যিটো মেনেজমেণ্ট আছিলে মানে যিটো মানে ব্ৰহ্মপুত্ৰ ভেলীৰ যিটো মেনেজমেণ্ট আছিলে তাৰে সমপৰ্যায়ৰ মানে মেনেজমেণ্ট হৈ আছিলে তাতে। The other two are settled with the proprietors of Bijni and Sidley estates. আৰু এই 3টা দুৱাৰৰ বাহিৰে বাকী যি দুটা দুৱাৰ আছিল দুৱাৰ অঞ্চল আছিলে সিহঁতৰ যিটো কৰ যিটো আছিলে সেইটো মানে বিজনী আৰু চিডলি যিবিলাক অঞ্চল আছিলে এলেকা আছিলে তাৰে সমান মানে লোৱা হৈছিলে। তো এইখিনি আছিলে। এতিয়া নেক্সট আমি ডিছকাছ কৰিম কাছাৰৰ বিষয়ে।